অন্তিম পৰ্যায়ৰ লোকসভা নিৰ্বাচনলৈ মাজত মাত্ৰ তিনিটা দিন বাকী আৰু এতিয়া অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিৰ্বাচনী প্ৰচাৰ জোৰদাৰ কৰিছে এতিয়া উৰিষ্যাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ৰণসিংহা দেশত অন্তিম পৰ্যায়ৰ লোকসভা নিৰ্বাচনলৈ মাজত মাত্ৰ তিনিটা দিন বাকী আৰু এক দিনত অনুষ্ঠিত হ'ব সপ্তম তথা অন্তিম পৰ্যায়ৰ নিৰ্বাচন আৰু নিৰ্বাচনৰ বাবে তুংগত উঠিছে নিৰ্বাচনী প্ৰচাৰ উৰিষ্যাত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ বিগত 25 বছৰৰ মুখ্যমন্ত্ৰী মন্ত্ৰী নবীন পাটনায়কক তুলা ধুনা হিমন্ত বিশ্ব শৰ্মাৰ উৰিষ্যাৰ মহিলাসকলে কিয় সুবিধা নাপায় বুলি প্ৰশ্ন কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সমান্তৰালকৈ অসম মধ্যপ্ৰদেশ ছত্তীশগড়ৰ মহিলাই যদি পায় আপোনালোকে কিয় নাপায় বুলিও প্ৰশ্ন কৰিলে মুখ্যমন্ত্ৰী শৰ্মাই তাৰ পিছতেই উৰিষ্যাত বিজেডি নেতাৰ মুখ নাই নেকি বুলিও প্ৰশ্ন কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যিকোনো কথাত উত্তৰ কেৱল পাণ্ডিয়ানে কিয় দিয়ে বেলেগ নেতাৰ মুখ নাই নেকি নবীন বাবুৱে একো নকয় পাণ্ডিয়ানে ওচৰতে থিয় হৈ থাকে মই অসমৰ মুখ্যমন্ত্ৰী মোৰ লগত কোনোবা থিয় হৈ আছে নেকি বুলিও বিশাল জনসভাত মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উৰিষ্যাৰ মুখ্যমন্ত্ৰীক কোনোবাই ইংগিত দি থাকিব এইটো কওক সেইটো কওক এয়া উৰিষ্যাৰ বাবে সন্মানজনক নহয় বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আমি জনাই যাবলৈ চেষ্টা কৰিছোঁ উৰিষ্যাত গৈ পুনৰবাৰ নবীন পাটনায়কক তোলা ধুনা দিলে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এখন বিশাল জনসভাত উল্লেখ কৰিছে যে যিকোনো কথাত উত্তৰ কেৱল পাণ্ডিয়ানে কিয় দিয়ে বুলি প্ৰশ্ন কৰিলে বেলেগ নেতাৰ মুখ নাই নেকি নবীন বাবুৱে যে একো নকয় পাণ্ডিয়ানে ওচৰতে থিয় হৈ থাকে মই অসমৰ মুখ্যমন্ত্ৰী মোৰ লগত কোনোবা থিয় হৈ আছে নেকি বুলি প্ৰশ্ন কৰিছে উৰিষ্যাৰ মুখ্যমন্ত্ৰীক কোনোবাই ইংগিত দি থাকিব এইটো কওক সেইটো কওক এয়া উৰিষ্যাৰ বাবে একেবাৰে সন্মানজনক কথা নহয় বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই সন্দৰ্ভত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উৰিষ্যাত বিশাল জনসভা সম্বোধন কৰি কেনেকৈ মন্তব্য কৰিছিল শুনাবলৈ বিচাৰিছো আজ উৰিষ্যা মে মিশন শক্তি চলতে হে লেকিন শক্তি কিসকো মিলতে হে উৰিষ্যা কা মাতাও কো কোই শক্তি নহিঁ মিলতে হে মধ্য প্ৰদেশ মে হামাৰা বিজেপি কা সরকার হে হর মাতাও কো বেংক একাউন্ট মে হর মহিনা 1250 রুপিয়া মিলতে হে ছত্তিশগড় মে হামারা বিজেপি কা সরকার হে হর মাতাও কা বেংক একাউন্ট মে 1000 রুপিয়া আতে হে পান্ডা জি আসাম কা প্রভারী হে হামারা আসাম মে হর মহিনা মাতাও কা বেংক একাউন্ট মে 1250 রুপিয়া আতে হে ইহা মে কুছ আতে হে यहां में कुछ आते हैं पंडियन कुछ देते हैं आज हमारा वादा है जब हमारा बीजेपी का सरकार बनेगा हम हर माताओं को 1000 रुपया हाथ खर्चा के लिए तो देने का काम करूंगा ही ऊपर से हर माताओं को हम 50,000 रुपया का भाउसा देने का काम करेगा 2 साल में जब भी चाहे 50,000 रुपया आप बैंक में जाके घर में ले आइए घर का काम कीजिए मैं कुछ बोलता हूँ टीवी में पंडिया रिप्लाई देते हैं अरे भाई क्या उड़ीसा का कोई बीजेडी का लोग नहीं है क्या बॉबी दास का मुख नहीं है दूसरा का मुख नहीं है जो भी बोलना है पंडियान ही बोलेगा नवीन बाबू कुछ नहीं बोलते पंडियान ऐसे खड़ा होते रहते हैं कुछ बोलना चाहते भी बोल नहीं पाते हैं मैं एक असम का सीएम हूं मेरा साथ कोई खड़ा है एक सीएम का साथ और कोई व्यक्ति खड़ा रह के सीएम को इशारा देते रहे ये बोलो क्या ये उड़ीसा का सम्मान के लिए ठीक है ये उड़ीसा का सम्मान के लिए ठीक है भाइयों और बहनों ये सुनाओ उड़ीसा का अस्मिता का लड़ाई है आप में कार्तिक महीना में मैं उड़ीसा आया था पंचुका का समय में रात 2-3 बजे तक जगन्नाथ मंदिर का सामने लोगों का बड़ा बड़ा लाइन सरकार का कुछ व्यवस्था नहीं था जगन्नाथ मंदिर में श्री मंदिर में 4 द्वार है अगर सारो द्वार खुल देते थे सबका दर्शन हो जाते थे लेकिन पंडियान
इसको विश्वास नहीं करते हैं। इसीलिए आज जगन्नाथ महाप्रभु का दर्शन करने में भी आप लोगों का कष्ट होते हैं। बीजेपी का ये वादा है, हमारा सरकार बनेगा, हम श्री मंदिर का सारो द्वार हम लोग खोल देगा और महाप्रभु का दर्शन आप लोगों के लिए सुविधाजनक हो जाएगा।